নমস্কার, স্বাগতম জানাইছো আমাৰ এটা নতুন ভিডিঅ'লৈ। বৰ্তমান মই আছো মোৰ কলেজখন, মৰমৰ কলেজখন জাগীৰোদ মহাবিদ্যালয়, য'ত মই পঢ়িছিলোঁ, ডিগ্ৰী কমপ্লিট কৰিছোঁ ছমাহৰ আগত। আৰু এইখন কলেজ আজি আহিলোঁ, গুৱাহাটীত এটা প্ৰগ্ৰেম আছে, হয়তো DY365ৰ নেকি হে দেই, ভালকৈ নাজানো। জ্যোতি চিত্ৰবনত হ'ব অনুষ্ঠানটো আমাৰ জাগীৰোদ কলেজৰ অৰ্কেষ্ট্ৰাটো। আৰু গতিকে আহিলোঁ কালি, এতিয়া গাড়ীখন আহি আছে, বাকী মানুহখিনি ছোৱালীখিনি ওলাই আছে হোষ্টেলত, ল'ৰাকেইজন আহি আছে, মই আছো আৰু জনাৰ্দন আছে আৰু নিশ শইকীয়া আছে, তাই আহি আছে। জনাৰ্দনক মই দেখাই দিম এবাৰ দেই, এইটো চাওক। নমস্কাৰ জনাৰ্দন, জাগীৰোদৰ লগত আহিলোঁ, খুবেই ভাল লাগিল। আৰু আমি অনুষ্ঠানলৈ এতিয়া গমন কৰিব ওলাইছোঁ, আৰু যাম আৰু। এতিয়া গাড়ীখন আহিলেই একদম বিন্দাছ যাব পাৰিম। আৰু কলেজখন ধুনীয়াকৈ একদম নাক আহিছিলেতো, আৰু নাকত A+ গ্ৰেড পাইছে ন, A+ গ্ৰেড, এইটো ভাল খবৰ মানে। আৰু এতিয়া বাকী মানুহখিনি আহিলে আমি যাব পাৰোঁ, ব্লগ চক বনাওঁ বুলি ভাবোঁ, এইটো যায় নে নাযায় ঠিক নাই দেই, মানে যদি এলাহ নালাগে তেতিয়া দিম আৰু। এয়া চাওক আৰু, ৰ'ব ৰ'ব বাকীখিনি আহি লওক। আৰু এয়া আহি পাই গ'ল সেই মুকুন্দ আৰু প্ৰাণজি, মেইন মানুহ দুটা, মেইন মানুহ দুটা ডিপাৰ্টমেণ্ট। মই জোতাযোৰ খোলা নাই কাৰণে সোমোৱা নাই, আৰু এই সোমাবলগীয়া হলেই এখোজ দিলোৱেই। বাই বাই। এইটো টাইপ বনালে ভাল হ'ব চাওক বা, মই একো গমেই নাপাওঁ, ই কুকুৰে ফোন কৰিছে, ইয়ে মেনেজ কৰিছে চব। মাৰিছো ইয়াত in your
নেক্সট কুৱেশ্যনটো অলপ লাগিছিল আৰু বাকী ঠিকে আছে ভালকৈ ভিডিঅ' চিডিঅ' বেলেগ একো বনাবলৈ নাই, ব্লগ শ্লগ ইয়াতে সমাপ্ত, কাৰণ এডিটিং এডিটিং কৰি থাকিবলৈ হেৰি লাগে। মোমন দা আছে, মোমন দাই কিবা এটা কৈ দিয়া আৰু কৈ মানে বেলেগ একো নাই আৰু, ভাল লাগিলে আৰু, ন' কমেণ্ট, সেইটোৱে ক'লা আৰু, ন' কমেণ্ট, বিতুপন দাই ফচাই দিলে, একো নাই, বাই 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 বাই।